নমস্কাৰ আপোনালোকক সকলোকে প্ৰথমতে ইনফৰ্মেশ্যন আছে মেষ্ট চেনেলটোৰ নতুন ভিডিঅ'টোৰ মাজলৈ স্বাগতম জনাইছোঁ চ' মুকলক শ্ৰীমন্ত শংকৰদেৱ ইউনিভাৰ্চিটি অফ হেল্থ ছাইন্সেছ অৰ্থাৎ চমুকৈ যাক এছ এছ ইউ এইচ এছ বুলি কোৱা হয় ইয়াৰে আণ্ডাৰত কিছুমান টেকনিছিয়ানৰ কৰ্চ মুকলি কৰিছে গভমেণ্ট আৰু প্ৰাইভেটৰ দুয়োটাৰে বাবে চ' কি কি ক'ৰ্ছ ইয়াতে কৰিব পাৰিব আৰু কোনসকলে কৰিব কেনেকৈ চিলেকশ্যন লাভ কৰিব সম্পূৰ্ণ ডিটেইলছ আপোনালোকক জনাম ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে নিশ্চয়কৈ চাই থাকিব ছ' ইয়াতে কোৰ্চসমূহ মুকলি কৰিছে চাওক বি এছ চি ইন মেডিকেল টেকন'লজি আৰু লগতে ডি ডিগ্ৰী এণ্ড ডিপ্ল'মা ক'ৰ্ছ মুকলি কৰিছে পেৰামেডিকেল ছাইন্সৰ ক্ষেত্ৰত আৰু ইয়াতে আপোনালোকৰ চিলেকশ্যনৰ ক্ষেত্ৰত এটা এণ্ট্ৰেন্স এক্সাম দিব লাগিব প্ৰথমতে যিটো জুলাই মাহৰ টুৱেণ্টি এইট তাৰিখে অনুষ্ঠিত কৰা হ'ব ৰাতিপুৱা এঘাৰ বজাৰ পৰা দুপৰীয়া এক বজালৈ দুই ঘণ্টা সময়ৰ এক্সামটো লোৱা হ'ব লগতে ইয়াতে আপোনাৰ পেপাৰৰ ক্ষেত্ৰত এটা এশ নম্বৰৰ পৰীক্ষা এটা লোৱা হ'ব য'ত ছাবজেক্টসমূহ আপোনালোকৰ থাকিব এম চি কিউ বেষ্ট কুৱেশ্যনসমূহ থাকিব আৰু ছাবজেক্টসমূহ থাকিব ফিজিক্স কেমেষ্ট্ৰি বায়লজি ইংলিছ ইয়াতে প্ৰতিটো কুৱেশ্যনে এক নম্বৰকৈ কেৰি কৰিব আৰু কুৱেশ্যনসমূহৰ লেভেলটো হায়াৰ ছেকেণ্ডাৰী ছাইন্স ষ্টেণ্ডাৰ্ডত হ'ব মোৰ বায়'লজিৰ ক্ষেত্ৰত টুৱেণ্টি ফাইভ মাৰ্কছ আহিব ফিজিক্সৰ ক্ষেত্ৰত টুৱেণ্টি ফাইভ মাৰ্কছ কেমেষ্ট্ৰিৰ পৰা আহিব টুৱেণ্টি ফাইভ মাৰ্কছ আৰু ইংলিছৰ পৰা টুৱেণ্টি ফাইভ এনেকৈ এশ নম্বৰৰ এটা একজাম লোৱা হ'ব আৰু মেৰিট লিষ্টটো আপোনালোকৰ এণ্ট্ৰেন্স এক্সামিনেশ্যন নম্বৰ হিচাপে ইয়াতে মুকলি কৰিব বায়'লজি ফিজিক্স কেমেষ্ট্ৰী ইংলিছ এইকেইটা ছাবজেক্ট গোটেইকেইটা মিলাই ইয়াতে এলিজিবিলিটি ক্ৰাইটেৰিয়াৰ ক্ষেত্ৰত চাওক যে পাৰমানেণ্ট চিটিজেন অফ ইণ্ডিয়া বি এ পাৰ্মানেণ্ট ৰেচিডেণ্ট অফ আছাম অসমৰ স্থায়ী বাসিন্দা হ'ব লাগিব লগতে আপোনালোকৰ ইয়াতে এইচ এছ এছ এল চি অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিব লাগিব ছাইন্স বেকগ্ৰাউণ্ডৰ পৰাহে যিহেতু মেডিকেল ক'ৰ্চ হয় সেইবাবে ছাইন্স বেকগ্ৰাউণ্ডৰ কেণ্ডিডেটসকলে এপ্লাই কৰিব পাৰিব লগতে আপোনালোকৰ ছাবজেক্টসমূহ থাকিব লাগিব ফিজিক্স কেমেষ্ট্ৰি বায়লজি এই ফিজিক্স কেমেষ্ট্ৰি বায়'লজি তিনিটা ছাবজেক্ট মিলাই ফ'ৰ্টি ফাইভ পাৰ্চেণ্ট মিনিমাম মাৰ্কছ থাকিব লাগিব জেনেৰেল কেটেগৰী হ'লে আৰু যদিহে অ' বি চি এছ চি এছ টি কেটেগৰী কেণ্ডিডেট হয় তেন্তে ইয়াতে ফৰ্টি পাৰ্চেণ্ট মাৰ্কছ হ'লেও ইলিজিবল হ'ব বয়সৰ সময়সীমাটো মিনিমাম সোতৰ বছৰ ৰখা হৈছে এতিয়া চাবগৈ আছে এপ্লিকেশ্যন ফিজ কিমানকৈ বিচাৰিছে যে বি এছ চি মেডিকেল টেকন'লজি ডিগ্ৰী ইন পেৰামেডিকেল চাইন্সেছ ইয়াৰ বাবে যদি আপুনি কৰে আৰু জেনেৰেল কেটেগৰীৰ পৰা যদি হয় আপুনি তেন্তে পোন্ধৰশ টকা পে' কৰিব লাগিব আৰু এছ চি এছ টিৰ পৰা হ'লে বাৰশ টকা পে' কৰিব লাগিব আৰু ডিপ্ল'মা ইন পেৰামেডিকেল চাইঞ্চেছ ইয়াৰ বাবে যদি আপুনি কৰে যে সাতশ টকা পে' কৰিব লাগিব জেনেৰেল কেটেগৰীৰ পৰা হ'লে আৰু ৰিজাৰ্ভ কেটেগৰীৰ পৰা হ'লে এছ চি এছ টি অ' বি চি এন চি এল এম অ' বি চিৰ পৰা হ'লে পা পাঁচশ পঞ্চাছ টকা পে' কৰিব লাগিব কিন্তু যদি আপুনি দুই এটা কোৰ্চ একেবাৰে এপ্লাই কৰে বহুত ডিগ্ৰী এণ্ডাৰ ডিপ্ল'মা পেৰামেডিকেল ক'ৰ্ছেছ কম্বাইন একেলগে যদি কৰে আপোনালোকৰ ইয়াতে টু থাউজেণ্ড ৰুপিছ অৰ্থাৎ দুই হাজাৰ টকা আপোনালোকে পে' কৰিলে হৈ যাব আৰু যদি এছ চি এছ টি হয় ষোল্লশ টকা পে' কৰিলে হৈ যাব কিন্তু গোটেইকেইটা কোৰ্চৰ ক্ষেত্ৰত যদি দিব্যাংগ হয় অৰ্থাৎ পাৰ্চন উইথ বেঞ্চমাৰ্ক ডিজএবিলিটি ফ'ৰ্টি পাৰ্চেণ্টতকৈ বেছি যদি ডিজএবিলিটি আছে তেন্তে তেওঁলোকে সেই কেণ্ডিডেটে কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ পে' কৰিব নালাগে তেওঁলোকৰ কাৰণে সম্পূৰ্ণ ফ্ৰী হয় এতিয়া চাওক যে ইয়াৰ আটাইতকৈ ইম্পৰ্টেণ্ট পইণ্ট যে আপোনালোকে ইয়াতে কি কি কোৰ্চ কৰিব পাৰে টেকনিছিয়ান কোৰ্চসমূহ কি কি দিয়া আছে ইয়াতে ডিপ্ল'মা আৰু ডিগ্ৰী দুয়োটা কোৰ্চ আপোনালোকে দেখিবলৈ পাব ডিপ্ল'মা ক'ৰ্ছৰ ক্ষেত্ৰত চাওক ডিপ্ল'মা ইন মেডিকেল লেবৰেটৰী যাক ডি এম এল টি বুলি কোৱা হয় চমুকৈ সেই পিছত ডিপ্ল'মা ইন মেডিকেল ৰেডিঅ'গ্ৰাফিক টেকন'লজি ডিপ্ল'মা ইন কাৰ্ডিয়ে কেয়াৰ টেকন'লজি ফিজিঅ'থেৰাপি আই চি ইউ ফিজিচিয়ান এচিষ্টেণ্ট কোৰ্চ ডিপ্ল'মা ইন এমাৰজেঞ্চি এণ্ড ফাৰ্ষ্ট এই ডিপ্ল'মা ইন অপাৰেচন টেকন'লজি এনেস্তেসিয়া রেডিওগ্রাফি তারপর অপারেশন থিয়েটার টেকনিশিয়ান ডিগ্রি কোর্সর ক্ষেত্রে সব পেয়ে যে ইন রেডিওগ্রাফি এন্ড ইমেজিং টেকনোলজি বিএসিন মেডিক্যাল ল্যাবরেটরি টেকনোলজি যাক চমুক বি এম এল টি কয় হয় তারপর বিএসইন কার্ডিয় কেয়ার টেকনোলজি বিএসসি ইন ডায়ালাইসিস টেকনোলজি বিএসসি ইন ট্রমা এন্ড এমার্জেন্সি অপারেশন থিয়েটার টেকনোলজি তারপর আপনাদের ব্লাড বেংকিং টেকন'লজি বিভিন্ন ধৰণৰ আই চি ইউ টেকন'লজি আদি বিভিন্ন ধৰণৰ ক'ৰ্ছসমূহ ইয়াতে অন্তৰ্ভুক্ত কৰা আছে আপোনালোকৰ পিছত চুজ কৰিব পাৰিব ইয়াতে যদি এক্সামত কোৱালিফাই কৰে আৰু পুনৰবাৰ কৈ থৈছোঁ ইয়াতে আপোনালোকে এলিজিবল কোনসকল হয় যিসকল কেণ্ডিডেটত টুৱেলভ পাছ অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে ছাইন্স বেকগ্ৰাউণ্ডৰ পৰা জেনেৰেল কেটেগৰীৰ পৰা হ'লে মিনিমাম যিটো পি চি বিত ফৰ্টি ফাইভ পাৰ্চেণ্ট থাকিব লাগিব আৰু ফৰ্টি পাৰ্চেণ্ট থাকিলে হৈ যাব যিসকল কেণ্ডিডেট এছ চি এছ টি অ' বি চি কেটেগৰীৰ পৰা বিলং কৰে ইয়াৰ বাবে অনলাইন এপ্লিকেশ্যন ইতিমধ্যে লৈ থকা হৈছে লাষ্ট ডেটটো জুনের আঠাইশ তারিখ আছে টুয়েন্টি এইট মে তারিখের পরে স্টার্ট হয়েছে জুনৰ আঠাইশ তারিখ আছে যদি আপুনি ইয়াৰ ইন্টারেস্টেড হয় তেনে যদি এলাকা এপ্লাই কৰে নিশ্চয়ক এপ্লাই পাৰে দেবেন অনলাইন এপ্লিকেশন করার লিংকটো ডেসক্রিপশন দিয়ে আছে তাৰে পৰা গিয়ে প্রথমে ৰেজিষ্টাৰ করে অনলাইন এপ্লাইটো কৰি দিব পাৰিব সো যদি আপনাদের কেউ বুঝবো অসুবিধা বেছে নিশ্চয়ই কমেন্ট কৰিব আপোনালোকক নিশ্চয়ই হেল্প করার চেষ্টা করুন ভিডিওতে মানে আসলে যদি ভাল পাইছে নিশ্চয়ই লাইক এটা করে প্ৰথমবাৰৰ প্রথমবার চ্যানেলটা আছে সাবস্ক্রাইব করে কথা কে লিঙ্কন প্রেস করে রাখব পুনর্বার আম নতুন ভিডিওটার মাজলে এতালে সামরিছ ধন্যবাদ